Hello student, welcome to this video. And আজি আমি আকৌ class 8 or chapter number 11 parimiti ইয়াৰ কেইটামান problem solve কৰিম. Page number 188 চাইলোৱা question number 6 ত কি লিখা আছে. Question number 6 এটা সুষম খৰভুজৰ ABCDEF ৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য 6 cm বুলি কৈছে. কাৰণ এটা সুষম খৰভুজৰ চিত্ৰ আঁকি দিয়া আছে আৰু চিত্ৰটোৰ 6টা বাহুৰ দৈৰ্ঘ্য 6 cm বুলি কৈছে. CF এটা বাহু আমাক দিয়া আছে, AE দিয়া আছে, সুষম খৰভুজটোৰ কালি নিৰ্ণয় কৰিব লাগে। আৰু ইয়াৰ কাৰণে আমি প্ৰথমতে যদি চিত্ৰটোলৈকে চাওঁ তেতিয়াহ'লে মন কৰিবা দেখিবা চিত্ৰটো কেনেকুৱা দিয়া আছে। ইয়াতে যদি চোৱা ছবিটোত কি লিখা আছে, ছবিটোত আমি এনেকুৱা আঁকি লৈছোঁ, তোমালোকে খুব ধুনীয়াকৈ আঁকি ল'বা নিজৰ বহীত কাৰ্ড পেঞ্চিল ইউজ কৰিবা ছবি আঁকিবৰ কাৰণে। ইয়াতে প্ৰতিটো বাহুৰ দৈৰ্ঘ্য 6 cm বুলি কৈছে, এইটো প্ৰতিটো বাহু 6 cm। CF বাহু ইয়াৰ মাজ দি যোৱা এটা বাহু 10 cm বুলি কৈছে আৰু যিটো AE বাহু যিটো আছে এইটো 8 cm বুলি কৈছে। এতিয়া আমি গোটেই চিত্ৰটোৰ কালি উলিয়াব লাগে। কেনেকৈ উলিয়াম এইটো আমি প্ৰথমতে কি লিখিছোঁ সলিউশ্যনত, ABCDEF খৰভুজৰ CF ৰেখাই ABCF মানে এই ৰেখাডালে মাজেদি যিডাল ৰেখা গৈছে ৰেখাডালে খৰভুজটোৰ ABCF এটা ট্ৰিপিজিয়াম উৎপন্ন কৰিছে, এইফালে CDEF এটা ট্ৰিপিজিয়াম উৎপন্ন কৰিছে। তাৰমানে ইয়াতে টোটেল দুটা ট্ৰিপিজিয়াম উৎপন্ন হৈছে। আমি যদি দুটা ট্ৰিপিজিয়ামৰে কালি উলিয়াও দিওঁ তেতিয়াহ'লে গোটেই খৰভুজটোৰ আমি কালি পাই যাম। বুজি পালা নহয় কথাটো? একেবাৰে ইজি। প্ৰথমতে আমি ভালদৰে চিত্ৰবিলাক চাই ল'ব লাগে যে চিত্ৰত কিবা হিঞ্চ পোৱা যায় নেকি। আমি গম পালোঁ যে ইয়াতে দুটা ট্ৰিপিজিয়াম আছে। আমি লিখিছোঁ যে ABCF ট্ৰিপিজিয়ামৰ AB বাহু, AB 6 cm আমি জানো, গোটেই বাহু 6 cm বুলি কৈছে। CF ইয়াৰ দৈৰ্ঘ্য দিয়া আছে 10 cm। এতিয়া চোৱা তাৰপিছত আমি কি কৰোঁ, তাৰপিছত আমি যদি চাওঁ AG ইজ ইকুৱেল টু হাফ অফ AE, তাৰমানে এই যিটো AG ইয়াৰ পৰা ইয়ালৈকে গৈছে এই AG দৈৰ্ঘ্য কিমান হ'ব, এই গোটেই বাহুটো যদি আমি 2 ভাগ কৰি দিওঁ তেতিয়াহ'লে আমি আধা আধা ভাগ পাই যাম। যিহেতুকে এইটো ট্ৰিপিজিয়াম আৰু ট্ৰিপিজিয়াম সমান হয় কাৰণ এই গোটেইবিলাক বাহু সমান হয় যিহেতুকে, গতিকে আমি ইয়াৰ আধা এইটো পাই যাম। সেইকাৰণে হাফ অফ হাফেদি আমি 8ক পূৰণ কৰিলে 4 পাইছোঁ, তাৰমানে এই ভাগো 4 cm, এই ভাগো 4 cm। এতিয়া আমি ট্ৰিপিজিয়ামটোৰ কালি উলিয়াম। আমি যদি চাওঁ তেতিয়াহ'লে দেখিবা আমি কি লিখিছোঁ, ABCF ট্ৰিপিজিয়ামৰ কালি সমান সমান হাফ অফ AB প্লাছ CF, মানে AB প্লাছ CF, কাৰণ ট্ৰিপিজিয়ামৰ কালি সূত্ৰ কি, হাফ অফ সমান্তৰাল বাহু দুটাৰ যোগফল পূৰণ AG মানে এই উচ্চতা। আমি AB 6 cm জানো লিখিছোঁ, CF 10 cm আৰু উচ্চতা 4 cm আমি অলৰেডি ইয়াতে পাই গ'লোঁ। গতিকে আমি 2 এইটো কাটিছোঁ, 2 বাৰ গৈছে। তাৰপিছত আমি 6 আৰু 10 যোগ কৰিলে পাওঁ 16 আৰু 2 পূৰণ কৰিলে 32। তাৰমানে আমি ট্ৰেপিজিয়ামটোৰ কালি কিমান পালোঁ, 32 cm স্কুৱেৰ। এই স্কুৱেৰটো কিন্তু দিব লাগিব নহ'লে ভুল হ'ব। অসমীয়াত লিখিলে তোমালোকে বৰ্গ চেণ্টিমিটাৰ বুলি লিখি ল'ব পাৰা। এতিয়া আমি কি লিখিছোঁ, যিহেতুকে ABCF এই ট্ৰিপিজিয়ামটো আৰু এই ট্ৰিপিজিয়ামটো সমান হয়, গতিকে আমি লিখিছোঁ ABCF ইকুৱেল টু CDEF। এই দুটা ট্ৰিপিজিয়াম সমান হয়, সমান যদি হয় ইয়াৰ কালি আৰু ইয়াৰ কালিও সমান হ'ব, গতিকে CDEF এই যিটো ট্ৰিপিজিয়াম ইয়াৰ কালিও কিমান, 32 cm স্কুৱেৰ। গতিকে গোটেই খৰভুজটোৰ কালি কিমান হ'ব, গোটেই খৰভুজটোৰ কালি এইটো আৰু এইটো যোগ কৰিলে পাই যাম। আমি লিখিছোঁ খৰভুজটোৰ কালি ABCFৰ কালি সমান সমান CDEFৰ কালি। তাৰপিছত আমি কি কৰিলোঁ কি 32 প্লাছ 32 কৰি দিছোঁ, 64 cm স্কুৱেৰ বা বৰ্গ চেণ্টিমিটাৰ। তো আমি কুৱেশ্যন নম্বৰ 6ৰ সলিউশ্যন পাই গ'লোঁ 64 বৰ্গ চেণ্টিমিটাৰ। 7 নম্বৰ কুৱেশ্যনলৈকে আগবাঢ়িছোঁ। 7 নম্বৰ কুৱেশ্যন কি লিখা আছে চোৱা, এটা ৰম্বাছৰ কালি আৰু এটা ত্ৰিভুজৰ কালি সমান বুলি কৈছে। যদি ত্ৰিভুজটোৰ ভূমি আৰু অনুৰূপ উন্নতিৰ দৈৰ্ঘ্য ক্ৰমে 24.8 আৰু 5.5 cm, ৰম্বাছটোৰ এডাল কৰ্ণৰ দৈৰ্ঘ্য দিয়া আছে 22 cm, আমাক আনডাল কৰ্ণৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব লাগে। আমাক কি কৈছে, এটা ৰম্বাছৰ কালি আৰু এটা ত্ৰিভুজৰ কালি সমান হয় বুলি কৈছে। ত্ৰিভুজৰ ভূমি আৰু উন্নতি দিয়া আছে, আমাক ৰম্বাছৰ এডাল কৰ্ণ দিয়া আছে, আনডাল কৰ্ণ উলিয়াব লাগে। আমি কি লিখিছোঁ চোৱা, প্ৰশ্নমতে ৰম্বাছৰ কালি সমান সমান ত্ৰিভুজৰ কালি, যিটো আমাক অলৰেডি কৈছে প্ৰশ্নত, সেইকাৰণে আমি লিখি লৈছোঁ। ছেকেণ্ড থিং চোৱা, আমি লিখিছোঁ ত্ৰিভুজটোৰ ভূমি সমান সমান 24.8 আৰু উন্নতি 5.5 cm। আমি এতিয়া ত্ৰিভুজৰ কালি উলিয়াম। ত্ৰিভুজৰ কালিৰ সূত্ৰ কি, হাফ অফ ভূমি পূৰণ উন্নতি। তো আমি হাফ অফ ভূমি পূৰণ উন্নতি লিখিছোঁ। এতিয়া চোৱা আমাক ত্ৰিভুজৰ আমাক দিয়া আছে যিহেতুকে ভূমি 24.8 আৰু উন্নতি আমাক দিয়া আছে 5.5। আমি 2ৰে 24.8ক যদি আমি হৰণ কৰোঁ, কাটি দিওঁ, তেতিয়াহ'লে কিমান 12.4 পাম। 12.4 আৰু 5.5 আমি যদি পূৰণ কৰোঁ তেতিয়াহ'লে আমি পাইছোঁ 68.2 cm স্কুৱেৰ। তাৰমানে আমি ত্ৰিভুজৰ কালি পাই গ'লোঁ। কিন্তু প্ৰশ্নত যিহেতুকে কৈছে যে ৰম্বাছৰ এডাল কৰ্ণ আমাক দিয়া আছে কিমান 22 cm। 22 cm আমাক ৰম্বাছৰ এডাল কৰ্ণ দিয়া আছে। তো আমি আনডাল কৰ্ণৰ মাপ কিমান হ'ব সেইটো উলিয়াব লাগে। সেইটো আমি কেনেকৈ উলিয়াম চোৱা এতিয়া।
আমি যিহেতুকে জানো যে ৰম্বাছৰ কালি ইজ ইকুৱেল টু হাফ অফ কৰ্ণৰ দুডালৰ পূৰণফল, দুডাল কৰ্ণৰ পূৰণফল হাফেদি পূৰণ কৰিব লাগে। এতিয়া আমি লিখিছোঁ ডেট ইজ ত্ৰিভুজৰ কালি, বিকজ আমাক কি কৈছে ৰম্বাছৰ কালি আৰু ত্ৰিভুজৰ কালি সমান হয় বুলি অলৰেডি কৈছে প্ৰশ্নত, গতিকে আমি ৰম্বাছৰ কালিৰ জেগাত ত্ৰিভুজৰ কালি লিখিছোঁ। আকৌ এইফালে যি আমাক এটা কৰ্ণ দিয়া আছিল, এটা কৰ্ণ 22 লিখিছোঁ, আনডাল কৰ্ণ আমাক নিৰ্ণয় কৰিব লাগে, যিহেতুকে দুডাল কৰ্ণৰ পূৰণফল হয়, সেইকাৰণে পূৰণ আনডাল কৰ্ণ। ত্ৰিভুজৰ কালি আমি অলৰেডি 68.2 পাইছোঁ, আৰু এইফালে 2 দি 22 হৰণ কৰিলে 11 ওলায়, 11 ইনটু আনডাল কৰ্ণ। আমি 11ক এইপিনে লৈ আনিলে কি হ'ব, হৰণ হৈ যাব। আমি 11 দি 68.2 হৰণ কৰিলে 6.2 পাইছোঁ আনডাল কৰ্ণ। এটাকে আনডাল কৰ্ণ দৈৰ্ঘ্য 6.2 চেণ্টিমিটাৰ। আই হোপ তোমালোকে বুজিব পাৰিছা। কুৱেশ্যন নম্বৰ 7 একেবাৰে ইজি হয়। চ' লেটছ মুভ অন টু কুৱেশ্যন নম্বৰ 8। কুৱেশ্যন নম্বৰ 8ত কি লিখা আছে চোৱা, ট্ৰেপিজিয়াম আকৃতিৰ বাগিচা এখনৰ কালি 480 মিটাৰ স্কুৱেৰ, উচ্চতা 15, সমান্তৰাল বাহু এটাৰ দৈৰ্ঘ্য 20, আনটো সমান্তৰাল বাহুৰ মাপ উলিওৱা। আমাক ট্ৰেপিজিয়াম আকৃতিৰ বাগিচা এখনৰ কালি দিয়া আছে 480 বৰ্গমিটাৰ। আমাক উচ্চতাও দিয়া আছে, সমান্তৰাল বাহু এটা দৈৰ্ঘ্য দিয়া আছে, আনটো সমান্তৰাল বাহুৰ দৈৰ্ঘ্য আমাক নিৰ্ণয় কৰিব লাগে। চ' আমি কিদৰে একেবাৰে ইজিলি ইয়াক সমাধান কৰিছোঁ। আমাক কি দিয়া আছে, আমাক দিয়া আছে যে ট্ৰেপিজিয়াম আকৃতিৰ বাগিচাৰ কালি 480 মিটাৰ স্কুৱেৰ, উচ্চতা h ইকুৱেল টু 15 মিটাৰ, সমান্তৰাল এটা বাহুৰ দৈৰ্ঘ্য দিয়া আছে a = 20 মিটাৰ, আনটো বাহু b কিমান হ'ব আমাক উলিয়াব লাগে। কথাটো বুজিবৰ কাৰণে আমি যদি ইয়াতে চিত্ৰ এটা আঁকি লওঁ, ধৰি লোৱা এইটো হৈ গ'ল আমাৰ ট্ৰেপিজিয়াম আকৃতিৰ এখন বাগিচা, ঠিক আছে। ট্ৰেপিজিয়ামবোৰ সাধাৰণতে এনেকুৱা হয়। আমি ধৰি লৈছোঁ ইয়াৰ নামটো হৈছে ABCD। তো আমি এটা বাহুক আমি A বুলি ধৰি লৈছোঁ, এটাক আমি B বুলি ধৰি লৈছোঁ। ইয়াৰ মাজৰ ডিষ্টেঞ্চ হৈছে h, ঠিক আছে। তো আমাক এই গোটেই ট্ৰেপিজিয়াম আকৃতিৰ বাগিচাখনৰ কালি দিয়া আছে 480 মিটাৰ স্কুৱেৰ, উচ্চতা এই h দিয়া আছে কিমান 15, এটা বাহু আমাক 20 দিয়া আছে, আমাক এই আনটো বাহু কিমান হ'ব এইটো উলিয়াব লাগে। তো এইটো কৰিবৰ কাৰণে আমি কি কৰিম চোৱা, আমি জানো ট্ৰেপিজিয়ামৰ কালি সমান সমান হাফ অফ a প্লাছ b ইনটু h। তাৰমানে আমি কি জানো ট্ৰেপিজিয়ামৰ কালি সমান সমান সমান্তৰাল বাহু দুটাৰ যোগফল, এইটো বাহু এইটো সমান্তৰাল, এইটো a এইটো b, তো a প্লাছ b ইনটু h মানে উচ্চতা। তাৰপিছত অংক হৈয়ে যাব, কাৰণ যিহেতুকে আমাক ট্ৰেপিজিয়াম আকৃতিৰ বাগিচাখনৰ কি দিয়া আছে, কালি দিয়া আছে, গতিকে আমি কি লিখিছোঁ কালিৰ জেগাত 480 আৰু এইফালে হাফ অফ a মানে 20 আমাক দিয়া আছে অলৰেডি, b আমাক উলিয়াব লাগে, আৰু 15 উচ্চতা আমাক দি আছে। এতিয়া আমি সমাধান কৰিম। এতিয়া আমি যদি চাওঁ তেতিয়াহ'লে দেখিবা 480 ইয়াতে আছে, 2 ইফালে আছে, 2 এইফালে আনিলে মাল্টিপ্লাই হ'ব, তো 480 ইনটু 2 15 ইফালে মাল্টিপ্লাই ইফালে আহিলে হৰণ হ'ব, 20 প্লাছ b এইখিনি এইফালে থাকি গ'ল। এইখিনি আমি হৰণ কৰিলে পাই গৈছোঁ 32 ইনটু 2, এইফালে 20 ইনটু b আছে। আমি 20ক যদি এইফালে লৈ আনো তেতিয়াহ'লে কি হ'ব, মাইনাছ হৈ যাব, 64 মাইনাছ 20 ইকুৱেল টু b। তো আমি 20 যদি মাইনাছ কৰোঁ 64 পৰা, তেতিয়াহ'লে থাকিব 44 ইকুৱেল টু b। তাৰমানে বিৰ মান আমি কিমান পালোঁ 44। তো সমান্তৰাল আনটো বাহুৰ দৈৰ্ঘ্য কিমান হ'ব 44 মিটাৰ। আমি লিখিছোঁ আনটো সমান্তৰাল বাহুৰ দৈৰ্ঘ্য সমান সমান 44 মিটাৰ। তো আমি কুৱেশ্যন নম্বৰ 8ৰ সলিউশ্যন পাই গ'লোঁ। আই হোপ তোমালোকে বুজিব পাৰিছা। চ' নেক্সট ভিডিঅ'ত আমি বাকীকেইটা প্ৰব্লেম ছল্ভ কৰিম। যদি চেনেল ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবা। থেংক ইউ।